কফি আপোনাক নতুন নাই ফিলো সকলোকে স্বাগতম জানাইছো বর্তমান মই আছো তেজপুর ইউনিভার্সিটি উছৰতে আৰু এইফালে আছে তেজপুর ইউনিভার্সিটি এখন আছে তেজপুর ইউনিভার্সিটি এইফালে গলে আপোনাক মেইন গেটখন পাব তেজপুর ইউনিভার্সিটি মেইন গেটৰ অপজিটতে আছো আৰু ইয়াতে বুলু মানে মোক কমেন্ট কৰিছিল যে তেজপুর ইউনিভার্সিটি উছৰতে ভাল ভাল হোটেল আছে তাতে ভিডিও বনাব যাবা বুলি আৰু গাহৰি মাংখ পোৱা এখন হোটেল আছে তাতে ভাল বুলি কৈছিল তো মই মানে ইয়াতে গাহৰি মাংখ পোৱা হোটেল বিচাৰি মানে হাইৰাং মানে কৰো বিচাৰি মানে লাষ্টত বহুত হুদি বিচাৰি পালোগৈ হোটেলখন সেইখন হয় নহয় বিচাৰি নাজানো কমেণ্ট কৰিছিলে ল'ৰাজনে কিন্তু নামটো নকলে মানে কোনখন হোটেলখনৰ নামটো নকলে অকল সেই বস্তুটো পাই বুলিহে ক'লে আৰু ইয়াতে মেক্সিমাম মানে হোটেল সেইবিলাক ফাষ্টফুড বিৰিয়ানি সেইবিলাকে পোৱা যায় মেক্সিমাম হোটেলত তো এখন বিচাৰি পেলাই পালোঁ সেইখনতে বোলো টেষ্ট কৰোঁগৈ চাওঁ সেইখনে হয় নেকি ভাল নে বেয়া তো সেইখনতে গৈ সেইখনতে যাম এতিয়া আৰু তেজপুৰ ইউনিভাৰ্চিটি অহা যোনটো ৰাস্তা আছে সেইটো বহুত বেছি ধুনীয়া হয় স্পেচিয়েলি ইয়াতে সেই ৰাস্তাত আপোনালোকে আহিলে কুঁহিয়াৰ খেতি দেখিবলৈ পাব একদম বিঘা বিঘা কুঁহিয়াৰ খেতি আছে আৰু লগতে তেজপুৰৰ লিচিটো বহুত বেছি ফেমাছ হয় যিহেতু জি আই টেকো পাইছে লিচু যোনখন বাগান আছে সেই বাগানখন আপোনালোকে দেখিবলৈ পাব আৰু বোলো এতিয়া আমি তেজপুৰৰ পৰা যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ ভিডিঅ'টো আগবাঢ়িম কিন্তু তাৰ আগতে আপোনালোকৰ এটা ধুনীয়া প্ৰডাক্টৰ বিষয়ে লৈ আহিছোঁ কেতিয়াবা চাগে আপোনালোকে মন কৰিছে যেতিয়া পুৰুষ বা মহিলা চেলুনৰ পৰা ধুনীয়াকৈ ওলাই মেলি আহে আৰু যেতিয়া নিজৰ যোনটো চুলিখিনি আছে চুলিখিনি ডিজাইন কৰি আহে মানে ফ্লন কৰি আহে ধুনীয়াকৈ সজাই মেলি আহে তেতিয়া আপোনালোকৰ চাগে মনত বহুত প্ৰশ্ন হয় যে চুলিখিনি তেওঁলোকে হেয়াৰ স্পাৰ কৰিলে নে কেৰাটিন কৰিলে এই চুলিখিনি তেওঁলোকে কেমিকেল ট্ৰিটমেণ্ট কৰিলে নে চুলিখিনি কষ্টটো কিমান হ'ল মানে চুলিখিনি ঠিক কৰাৰ যোনটো কষ্ট আছে সেইটো কষ্টটো কিমান হ'ল চুলিখিনি তেনেকৈ ঠিক কৰিলে মানে চুলিৰ যোনটো হেল্থটো আছে হেল্থটো ভাল হৈ থাকে নে বেয়া হৈ থাকে এনেকুৱা ধৰণৰ আপোনালোকৰ বিভিন্ন ধৰণৰ কুৱেশ্যন হয় চ' এই ক্ষেত্ৰত মই আপোনালোকক হেল্প কৰিম বুলি ভাবিছোঁ ফাৰ্ষ্ট অফ অল আপোনালোকৰ চুলিটো যদি ডেমেজ হৈ গৈছে কিবা কাৰণত যদি মানে বেয়া হৈ গৈছে তেতিয়াহ'লে আপোনালোকে কেৰাটিন কৰিলে বেছি ভাল হ'ব আৰু এইটো আপোনালোকে লাষ্ট 6 মন্থৰ পৰা কৰি থাকিব ছেকেণ্ডতে আপোনালোকৰ যদি হেয়াৰটো মানে অলপ ড্ৰাই ড্ৰাই হয় মানে অলপ শুকান শুকান হৈ থাকে বা এনেকুৱা ধৰণৰ যদি ফ্ৰিজিনেছ এটা আছে চ' তেতিয়া আপোনালোকে যোনটো হেয়াৰ স্পা যে আছে এভ্ৰি মন্থৰ আপোনালোকে এবাৰকৈ হেয়াৰ স্পা কৰিলেও হৈ যাব আৰু এতিয়া আপোনালোকৰ সমস্যা হৈ গ'ল যে আপোনালোকে যদি এইবিলাক কৰিবলৈ যায় তেতিয়াহ'লে আপোনালোকৰ বাজেটটো আছে বহুত বেছি হৈ যাব কাৰণ আপোনালোকে মান্থলি কৰি থাকিব লাগিব চ' এই ক্ষেত্ৰত আপোনালোকে এটা ভাল প্ৰডাক্ট ব্যৱহাৰ কৰিব পাৰে সেইটো হৈছে নিউডৰ এইটো হৈছে নিউডৰ এটা ভাল প্ৰডাক্ট হয় এইটো হৈছে নিউড DIY এডভান্স হেয়াৰ স্পা কিট এইটো আপোনালোকে যদি ব্যৱহাৰ কৰে আপোনালোকে ঘৰতে বহি পেলাই আপোনালোকে হেয়াৰ স্পাটো কৰিব পাৰিব আৰু আপোনালোকৰ চুলিখিনি ধুনীয়া হৈ থাকিব চ' এইটো হৈছে প্ৰডাক্টটো ইয়াতে আপোনালোকে টোটেল 4টা ষ্টেপ পাব মই ষ্টেপ বাই ষ্টেপ কৈ থাকিম এয়া হৈছে প্ৰডাক্টটো মই প্ৰথমতে আপোনালোকক যোনটো প্ৰডাক্টৰ অভাৰভিউ আছে দেখাই দিছোঁ এইটো পেৰাবিন ফ্ৰী হয় ছালফেট ফ্ৰী হয় আৰু এইবিলাক মানে নিউডৰ প্ৰডাক্টবিলাক ভাল থাকে এইবিলাক যোনবিলাক হাৰ্মফুল কেমিকেল আছে সেই কেমিকেলবিলাক ফ্ৰী হয় আৰু এইটো ডাৰ্মটলজি টেষ্টেড হয় আৰু ফৰ অল হেয়াৰ টাইপছ মানে সকলো ধৰণৰ হেয়াৰৰ বাবে আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰিব আৰু পেকেটটো যেতিয়া খুলিব এনেকুৱা ধৰণৰ 4টা পেকেট পাব ষ্টেপ বাই ষ্টেপ আপোনালোকে পেকেটটা ব্যৱহাৰ কৰিব লাগিব ফাৰ্ষ্ট আপোনালোকে ব্যৱহাৰ কৰিব লাগিব হেয়াৰ স্কেল্প স্কাৰ্প এইটো আপোনালোকে 3 মিনিট ব্যৱহাৰ কৰিব লাগিব চ' এইটো যদি আপোনালোকে ব্যৱহাৰ কৰে আপোনালোকৰ চুলিখিনি স্কেল্পৰ সহায় কৰিব আৰু চুলিত যোনটো ব্লাড চাৰ্কুলেশ্যন আছে সেইটো বৃদ্ধি কৰাত সহায় কৰিব কিন্তু হৈছে হেয়াৰ স্পা শ্বেম্পু এইটো মাষ্ট বি আপোনালোকে ব্যৱহাৰ কৰিব আৰু এইটো ইম্পৰ্টেণ্ট নোটটো হ'ল যে আপোনালোকে এইটো স্কেল্প কৰিলে আপোনালোকে ব্যৱহাৰ কৰিবই কৰিব আৰু ই আপোনালোকৰ চুলি যোনবিলাক ধূলি চুলি থাকে যে সেইবিলাক আপোনালোকক ভাল কৰাত সহায় কৰিব মানে সেইবিলাক চাফা কৰি দিব আৰু ধুনীয়া আপোনালোকৰ যোনটো অইলি চুলি থাকে যে সেইখিনি আপোনালোকে ভাল কৰাত সহায় কৰিব 3 নম্বৰটো হৈছে হেয়াৰ স্পা কণ্ডিশ্যনাৰ আপোনালোকে শ্বেম্পুটো ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে কণ্ডিশ্যনাৰটো ব্যৱহাৰ কৰিবই কৰিব এইটো আপোনালোকে লগাই পেলাই 3 মিনিট সময় ৰাখি দিব তাৰপিছত আপোনালোকে কুহুমীয়া গৰম পানীয়ে লুকুৱাম পৰা আপোনালোকে চুলিখিনি ধুই দিব আপোনালোকৰ চুলিখিনি নেচাৰেলি চাইনি আৰু বাউন্সি কৰাত সহায় কৰিব আৰু লগতে আপোনালোকৰ চুলিখিনি গ্ৰ'থ কৰাত সহায় কৰিব একেবাৰে লাষ্ট ষ্টেপটো হৈছে হেয়াৰ ছিৰাম যেতিয়া আপোনালোকৰ কণ্ডিশ্যনাৰ কৰি হৈ যাব তেতিয়া আপোনালোকে হেয়াৰ ছিৰামটো সানিব ইয়াতে আপোনালোকৰ আৰ্গন অইল আছে জোজোবা অইল আছে এভোকাডো আছে আৰু কোকোনাট অইল আছে ই আপোনালোকৰ চুলিখিনি একদম ধুনীয়া ভাল কৰাত সহায় কৰিব আৰু আপোনালোকৰ যদি ইচিং হয় বা ড্ৰেণ্ড্ৰফ হৈছে সেইখিনি কৰা সেইখিনি ভাল কৰাত সহায় কৰিব লগতে আপোনালোকৰ চুলিখিনি ধুনীয়া স্কেল্প কৰিব তো এতিয়া মই যোনটো ফাৰ্ষ্ট ষ্টেপটো কৰি পেলাই দেখা দিছোঁ আৰু বাকীখিনি মই পিছ মানে ষ্টেপ বাই ষ্টেপ কৰি থাকিম মই অকণমান হেৰি কৰি পেলাই আপোনালোকক ইউজ কৰি দেখা দিছোঁ এইফালে ধুনীয়া এনেকৈ আছে এইটো এনেকুৱা ধৰণৰ ওলাব চ' ধুনীয়াকৈ মই ফাৰ্ষ্ট ষ্টেপটোকে আপোনালোকক কৰি পেলাই দেখাই দিওঁ ধুনীয়াকৈ তেনেকৈ লগাই ল'ব লাগিব চ' ধুনীয়াকৈ মই লগালোঁ মূৰটো ধুবগৈ লাগিব 3 মিনিট সময় ৰাখি ল'ব লাগিব তাৰ আগতে যদি আপোনালোকে নিজৰ যোনটো চুলি আছে চুলিটো যদি আপোনালোকে হাইড্ৰেশ্যন দিব বিচাৰিছে চুলিখিনি যদি ভাল কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে নিউডৰ এই যোনটো হেয়াৰ স্পা কিট আছে আপোনালোকে ব্যৱহাৰ কৰিবলৈ নাপাহৰিব ডেছক্ৰিপশ্যনতে প্ৰডাক্টটো বাই কৰা লিংক দিয়া আছে তাৰপৰা আপোনালোকে বাই কৰক মই ধুনীয়াকৈ চুলিখিনি ধুই মিলি লওঁগৈ আৰু আপোনালোকে প্ৰডাক্টটো বাই কৰি লওক হোটেলখন এইটো বিল্ডিঙতে আছে ইয়াতে আপোনাৰ দিয়া টেইলাৰ্ছ বুলি লিখা আছে আৰু হোটেলখন হৈছে এখন দূৰ জ্যোতি ৰেষ্টুৰেণ্ট ইয়াতে এই যোনটো গলি আছে এইফালে সোমাই গৈ একদম প্ৰথমখন এখন মুখখন দেখিবই আপোনালোকে আৰু এইখন হৈছে তেজপুৰ ইউনিভাৰ্চিটি মেইন গেট এই যে ৰিক্সাখন যে অ'টো ৰিক্সাখন যে ৰখি আছে যে এইখন হৈছে তেজপুৰ ইউনিভাৰ্চিটি মেইন গেট আৰু মেইন গেটতে এচেঞ্চিয়েল বুলি এখন আছে এচেঞ্চিয়েলত মোক ফটোভিউ কৰিব দিছিলে কিন্তু সোমাব নিদিয়ে নেকি সেইফালে মই পাৰ্মিশ্যনটো মানে সোধাগৈ নাই বাৰু চ' যদি পাৰ্মিশ্যন দিয়ে হয়তো যাব পাৰোঁ ঠিক নাই বাকী তেজপুৰ টাউনো ফুৰিবলৈ আছে ইয়াৰ তেজপুৰ ইউনিভাৰ্চিটি বিল্ডিংবিলাক হয় আগতে মই তেজপুৰ ইউনিভাৰ্চিটি আহিছোঁ এচেঞ্চিয়েলত মই আগতে ট্ৰাই কৰিছোঁ পঠা খাইছিলোঁ আচলতে আমাৰ কটন ইউনিভাৰ্চিটি পৰা এবাৰ তেজপুৰ ইউনিভাৰ্চিটিলে মানে কিবা প্ৰজেক্টৰ কামত পঠাইছিলে চ' তেতিয়া তেজপুৰ ইউনিভাৰ্চিটি ফুৰিবলৈ আহিছিলোঁ চ' এইফালে আৰু ইয়াতে ধুনীয়াকৈ বাইক পাৰ্কিং কৰা আছে আৰু লগৰজনকো লৈ আহিছোঁ বহুত বহুত বিচাৰি মানে বহুত সুধি মেলি জেগাটো বিচাৰিব পাইছোঁ এইখন আছে হোটেলখন দূৰজ্যোতি লিখা আছে আৰু এজন মোৰ তেজপুৰৰ বন্ধু হয় ৰিপন হাই কৈ দিয়া
আজি ইহঁতৰ ঘৰতে আছো, দুদিন থাকিম ইহঁতৰ ঘৰতে, আৰু ভাইটিক লৈ আহিছো। বাকী এইফালে যাওঁ আৰু এয়া হোটেলখন হয়, হোটেলখন মানে দেখিবই, এইটো ৰাস্তা পৰা মানে দেখিয়ে থাকিব তেনেকৈ, অলপ ভিতৰফালে খালি সোমাই আহিব লাগে। এইফালে কিটচেন চিটচেন তেওঁলোকে এইফালে বনাই আছে, বাকী এইফালে এটা কিটচেন আছে, দুটা কিটচেন আছে হ'বলা, ষ্টিং স্পেচটো এইটো হয়, ইয়াতে আপোনালোকে আৰামছে বহি পেলাই খাব পাৰিব। আৰু মেনুখন আপোনাক দেখাই দিওঁ, মেনুখন ইয়াতে মাৰি থোৱা আছে, ৱেলকাম টু দূৰ জ্যোতি ৰেষ্টুৰেণ্ট, কণ্টেক্ট নাম্বাৰটো হৈছে এইটো। তাৰপিছত মেনু কি কি আছে, এইফালে ভেজৰ আইটেমবিলাক আছে আৰু এইফালে আছে নন ভেজৰবিলাক। ইয়াৰ এখন পৰ্ক কম্বো বুলি পায়, সেইখনো ট্ৰাই কৰিম, এইখন আছে। আৰু যদি তেজপুৰ ইউনিভাৰ্চিটি ওচৰত আছে, গাহৰি মাংস খাব বিচাৰিছে, ইয়াতে পাব। বাকীখনত আপোনালোকে ছাগলী মাংস, চিকেন এইবিলাক পাই যাব। আৰু বাকীখন মেইনলি ফাষ্টফুডৰ কাৰণে, যিহেতু ষ্টুডেণ্ট এৰিয়া হয় আৰু ষ্টুডেণ্টে যিহেতু ফাষ্টফুডবিলাক বেছিকৈ পচন্দ কৰে, চ' সেইকাৰণে ফাষ্টফুডৰ ৰেষ্টুৰেণ্টে আপোনালোকে বেছিকৈ পাই যাব ইয়াতে। অ'নাৰ আছে, আপোনাৰ নামটো জানিব পাৰিবনে? মোৰ নাম নাৰায়ণ দাস। কিমান বছৰ হ'ল আপোনাৰ এইখন? মোৰ ইয়াত 8 বছৰ হৈ গ'ল। তেজপুৰ ইউনিভাৰ্চিটি ওচৰত আপোনালোকে ইয়াতে পৰ্ক পায় হয়নে? তো আমি ইয়াতে পৰ্ক থালি আৰু চিকেন থালি লওঁ। এতিয়া আপোনালোকে এতিয়া এইটো মানে মষ্ট চেলিং সেইবিলাক বেছিকৈ বিক্ৰী হয় মানে? অফাৰ চলি আছে কি অফাৰটো কি হয় মানে? অফাৰ মানে এইটো এনেই ৰেটটো আছে, যিটো ইয়াত মেনু মতে ৰেট, মেনুতকৈ হেৰি দিছে 10 টকা দিছে হয়। গাখীৰো পায় নেকি ইয়াতে? ঘৰুৱা ন, এগিলাচ দিব তেতিয়া। কি কি আছে দেখাবচোন, এইফালে কি বনাইছে বাইদেউ আপুনি? হালধি দি পেলাই বইল কৰিছে নেকি? হালধি দি বইল কৰিছে এইটো। তাৰপিছত এইটো কি আছে? এইটো থালি কাৰণে কাৰিটো ন? আৰু এইফালে কি আছে? এইটো চিকেন থালি কাৰণে, চিকেন থালি কাৰণে চিকেন ৰাখ আছে ধুনীয়া থাল আছে। চিকেন আৰু কি আছে ঘুগুনি? এইবিলাক ইয়াত পাব, থালি কাৰণে থালি যাব, চব থালি যাব, আলু ভাজি যাব, শাক ভাজি, শাক ভাজি থাকে মানে আপোনালোকৰ থাকিব এইটো পাব। আৰু এটা আছে ৰান্ধি দিব ভাজি, আৰু এইফালে গাখীৰটো আপোনালোকে মই চাউলৰ পৰা পাইছোঁ, দাইলটো বনাইছে ন? আৰু এইফালে পিটিকাবিলাক বনাই আছে, এয়া আছে বেঙেনা পিটিকা বনাই আছে। আৰু ভেজ থালিখন দামটো কিমান? ভেজ থালি অনলি 70 হ'ব। কেইটা আইটেম থাকে তাতে? ছটা আইটেম থাকিব। আপোনাৰ সময়টো ক'বচোন, কিমান টাইমৰ পৰা কিমান টাইমলৈ খোলা থাকে? ৰাতিপুৱা 6টাৰ পৰা ব্ৰেকফাষ্ট চলে আৰু 12টাৰ পৰা থালি খানা ৰেডি হৈ যায়, তাতে ঠিক 9:30লৈকে আমাৰ ডিনাৰৰ টাইম থাকে আৰু। ঠিক আছে, থেংক ইউ। তো আমি এতিয়া চিকেন থালিখনে পৰ্ক থালিখনে অৰ্ডাৰ কৰিছোঁ, সেয়া আহি লওক, তাৰপিছত মই টেষ্ট কৰি দেখাই আছোঁ। ভিডিঅ'টো আগবাঢ়িম, কিন্তু তাৰ আগতে এটা ইম্পৰ্টেণ্ট আপডেট আছে। আপোনালোকে যিহেতু গম পায় যে মই বহু দিনৰ পৰা ট্ৰেডিং কৰি আছোঁ, প্ৰায় 2 বছৰমান হ'ল, আৰু বহুতে এই যোনটো ট্ৰেডিং আছে, ট্ৰেডিংটো শিকিব বিচাৰে, তেওঁলোকেও আৰ্নিং কৰিব বিচাৰে। আৰু অলপ দিনৰ আগতে যোন পূৰ্বাঞ্চলৰ ভাস্কৰ দায়ে যিমানবিলাক ভিডিঅ' বনালে, সেইবিলাক চাইতো বহুতখিনি মানুহ ইণ্টাৰেষ্টেড হৈছে আৰু তেওঁলোকে শিকিব বিচাৰে, কিন্তু শিকাৰ তেনেকুৱা ধৰণৰ কোনো অপৰচুনিটি নাপায়। আৰু কিছুমানে কোৰ্চ বিকিছে যদিও বহুত দাম, সেইবিলাক 7,000, 8,000, 10,000 এনেকুৱা ধৰণৰ। কিন্তু আমি এখন অহা 15 ডিচেম্বৰ ফ্ৰী ৱেবিনাৰ আমি পাতিছোঁ, তাত মই হোষ্ট কৰিম। আৰু সেই ৱেবিনাৰখন আপোনালোকে যদি জইন কৰিব বিচাৰিছে, ফ্ৰীকৈ যদি আপোনালোকে ট্ৰেডিং শিকিব বিচাৰিছে, তেতিয়াহ'লে ডেছক্ৰিপশ্যনতে হোৱাটছএপৰ গ্ৰুপ এটা লিংকটো দিয়া আছে, তাত গৈ আপোনালোকে জইন কৰি ল'ব, আৰু বাকীখিনি আপডেট মই তাতে দিম। চ' আপোনালোকে যদি ট্ৰেডিঙৰ ক্ষেত্ৰত ইণ্টাৰেষ্টেড, আপোনালোকে যদি ট্ৰেডিং শিকিব বিচাৰিছে ফ্ৰীকৈ, তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া হোৱাটছএপ গ্ৰুপটোত জইন কৰি ল'ব পাৰিব। আমি এতিয়া ধুনীয়াকৈ ট্ৰাই কৰোঁ, আপোনালোকে পৰ্ক যোনটো ড্ৰাই ফ্ৰাই আছে সেইটো খাব পাৰিব, আমি এতিয়া এনেই যোনটো কাৰিটো আছে সেইটোকে ট্ৰাই কৰি চাওঁ। আৰু সেয়া আৰু এইফালে বনাইহে আছে, আমনি হেৰি হৈ আছে, দেৰি হয়। কিমান ৰিপন কোৱাচোন, আজি তুমি টেষ্ট কৰা আমাৰ ভিডিঅ'ত কেনেকুৱা লাগিছে কোৱা। তুমি চিকেন থালি তুমি টেষ্ট কৰা, ৰিপনে চিকেনটো টেষ্ট কৰি চাব বাৰু, ৰিপনে পৰ্ক নাখায় চিকেনটো ট্ৰাই কৰিব। চিকেনটো প্ৰায় কাৰিটো, পৰ্ক আৰু চিকেনৰ কাৰিটো ছেইম বনাইছে যেন লাগিছে, যোনটো হেৰি দেখি পেলাই, অকণমান মছলা ইউজ কৰিছে বাৰু, আৰু বিলাহী চিলাহী তেনেকৈ ধনিয়া চনা দি পেলাই বনাইছে। বাকী ৰিপন, ৰিপনক ধুনীয়া ছোৱালীজনী চাই দিব লাগিব, লাগিব।
আর আমার গাওয়ার লড়াজনে পাই গলো হি আতে কি বলি এমএসসি ইন্টিগ্রেটেড এমএসসি ন ইন্টিগ্রেটেড এমএসসি কই আছে তেজপুর ইউনিভার্সিটি মানে গম না পাম হি এক মা মানে হইছে আতে আহা কেন গাছ রিপন সেকেন্ড ঠিক আছে ন নিমখটো বনাই আছে কৈ দিব লাগিব তাহলে এটা বনাই আছে মানে আমাক লগালগ দিছে বজাত হয় তো আমি এটা যোনটো মই পর্ক খালিছে সেইটো টেস্ট কৰি চাওঁ আমি যেতিয়া মই যেতিয়া মানে পঢ়ি আছিলোঁ ইয়াৰ কাৰণে এইবিলাক কম্পিটিটিভ এক্সামৰ কাৰণে তো জিয়াই এটা কোৱা লিচু বিষয়ে শুনিছিলোঁ টেষ্ট কৰ কাৰেণ্ট এফেয়াৰ্চ কাৰেণ্ট এফেয়াৰ্চলৈ তো তেতিয়া চাবলৈ মন গৈছিলে বুলি এবাৰ ভাবি থৈছিলোঁ যে নেক্সট যেতিয়া তেজপুৰ যাম সেই জিয়াই টেক পোৱা যোনখন লিচু বাগান আছে সেইখন চাবলৈ যাম তো চালোহি আৰু লগতে তেজপুৰ ইউনিভাৰ্চিটি মই আগতে আহিছোঁ যেতিয়া কলেজত ইউনিভাৰ্চিটি পঢ়ি আছিলোঁ আৰু যিহেতু আপোনালোকৰ মানে ভিউৱাৰ্ছ এজনে মোক কমেণ্টো কৰিছিলে যে গাহৰি মাংস পোৱা ভাল বুলি চ' ট্ৰাই কৰি চাওঁ আৰু ক'ত নামটো মেনশ্যন কৰি নিদিলে ইয়াতে বোলো ট্ৰাই কৰি চাওঁ বাকী এইটো হৈছে ধুনীয়া দাইল একদম দাইলটো পূৰা গৰম গৰম হয় আৰু দুটা বজাত আৰম্ভ হয় হে এয়া দিছে গৰম গৰম দাইল আৰু এইটো ফেমিলি বিজনেছ হয় তেওঁলোকে গোটেই ঘৰৰ মানুহে চলাই আছে দাইলটো ধুনীয়া বনাইছে ঘৰুৱা সোৱাদটো আছে তাৰপিছত ভাজি দিছে লগতে এইটো জাতিলাও ভাজি যেন আনিছে হয় জাতিলাও চয়াবিন জাতিলাও চয়াবিন এইটোকে ট্ৰাই কৰিছোঁ আমিতো আমি খালোহেঁতেন কিন্তু আজি আমি টেষ্ট নকৰোঁ কাৰণ আমি এইটো ফুল প্লেটটো ন অ'কে ঠিক আছে আমি আজি টেষ্ট নকৰোঁ আমি বহুত হোটেলত যাব লগা আছে যে চ' সেইকাৰণে আমি অকল চিম্পুলকৈ লৈছোঁ আপোনালোকে আহিলে যোনটো পৰ্ক ড্ৰাই ফ্ৰাই আছে সেইটো ট্ৰাই কৰিব পাৰিব সেইটো অকণমান টেষ্টি হয় সেইটো অকণমান টেষ্টি বুলি কৈছোঁ জাতিলাও ভাজি ধুনীয়া বনাইছে অকণমান ইয়াতে ৰেড চিলিও দিছে আৰু এইটো চাগে পঠা চঠাৰ লগতো দিয়া থাকে চাগে বেঙেনা পিঠাটো মই নাখাওঁ আলু বাকলিটো নাই গুচাব এনেকৈ হেৰি কৰি দিছে সৰুকৈ আৰু ভাজি অকণমান ঠাণ্ডা হৈছে খালি ঠাণ্ডা দিনত ভাজিবিলাক গৰম গৰম বনাই দিলে ঘপকৈ ঠাণ্ডা হৈ যায় হয়নে বাৰু ডাংবডি ভাজি একদম চিম্পল প্ৰিপেৰেশ্যন হয় কিন্তু শাকৰ ভাজি ট্ৰাই কৰোঁ কেৱল মাত্ৰ ইয়াতে হালধি নিমখৰ ফ্লেভাৰটো আছে আৰু লগতে যোনটো শাকৰ অৰিজিনেল ফ্লেভাৰ আছে সেইটো আছে ডাংবডিটো চেম বনাইছে আৰু তেল মাৰোঁতে যোনটো শুকান জলকীয়া যে আছে সেইটো শুকান জলকীয়া দি পেলাই এনেকৈ তেল মাৰিছে এনেকৈ অঁ গ্লাছ না পানীকে বটলকে দিব দুটা আৰু ইয়াতে বহুতে যোনটো গাখীৰ গিলাচ পাই যায় সেইটো খাবলৈ আহে আৰু পাপৰটোতো যোনটো মছলা দিয়া পাপৰটো নহয় এইটো চিম্পল পাপৰটো হয় বগা পাপৰটো আৰু এইটো স্পেচিয়েলি এই ভাতৰ লগত এনেকৈ ভাঙিহে খাবলৈ ভাল এইটো এনেকৈ অঁ দুটা দিব হয় এনেকৈ ভাঙি ল'ব লাগে আৰু অকণমান এইটো দাইল চলোৱে না এনেকৈ পাপৰটো ভাঙি পেলাই চাউথ ইণ্ডিয়ান ষ্টাইলত পাপৰটো চাউথ ইণ্ডিয়ান ষ্টাইলত দিছে এইটো এয়া এনেকৈ এতিয়া পৰ্ক ট্ৰাই কৰোঁ এপিচ ল'ম আৰু অকণ কাৰিটো ল'ম কাৰিটো অকণ মছলা দি পেলাই বনাইছে এইটো যিহেতু ইয়াতে কি হয় মেইনলি ষ্টুডেণ্ট এয়া হয় আৰু আজিকালি ষ্টুডেণ্টবিলাকে অকণ মছলা হ'লেহে বস্তুটো ভাল পাই যে চ' সেইকাৰণে তেওঁলোকক ফ'কাছ কৰি হয় বস্তুটো ত' এইটো আমি হাফটো লৈছোঁ পৰ্কটো ট্ৰাই কৰি চাওঁ এতিয়া কাৰিটো পৰ্কটো ঠিকে আছে টেষ্টটো নৰ্মেল মছলা দিয়া পৰ্ক হয় ধুনীয়াকৈ আমি এতিয়াখিনি ফিনিছ কৰি লওঁ